নমস্কাৰ, ৱেলকাম টু এক্সপিৰিয়েঞ্চ এডুকেশ্যন আছাম। আজি 4 নম্বৰ ক্লাছ অসম জিকেৰ ওপৰত। আগতে 3টা ক্লাছ হৈ গৈছে, সেইটো যদি নাই চোৱা চাই ল'বা, তেনেহ'লে আজিৰ ক্লাছটো আৰম্ভ কৰোঁ। 41 নম্বৰ কুৱেশ্যন দিয়া আছে আমাৰ, ইন হুইচ ইয়াৰ আছাম এছ'চিয়েশ্যন ৱাজ ফৰ্মড? এনচাৰ হ'ব 1993। 42 নম্বৰ কুৱেশ্যন দিয়া আছে, আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিটো যিটো যোৰহাটত উপস্থিত আছে, সেইটো কেতিয়া এষ্টাব্লিছ হৈছিলে? এনচাৰ হ'ব 1969। ঠিক আছে, গুৱাহাটী টি অকশ্যন চেণ্টাৰ কেতিয়া এষ্টাব্লিছ হৈছিলে? এনচাৰ হ'ব 1970। 44 নম্বৰ কুৱেশ্যন দিয়া আছে, ইন হুইচ ইয়াৰ মামণি ৰয়চম গোস্বামী উইন দ্য জ্ঞানপীঠ এৱাৰ্ড? এনচাৰ হ'ব 2000। ঠিক আছে, ইন হুইচ ইয়াৰ দ্য ফুলাগুৰি আপৰাইজিং টুক প্লেচ? এনচাৰ হ'ব 1861। ইন হুইচ ইয়াৰ ডিগবয় অইল ফিল্ড ৱেৰ ডিস্কভাৰ? ডিগবয় অইল ফিল্ডটো, তেলৰ খনিটো কেতিয়া ডিস্কভাৰ হৈছিলে? এনচাৰ হ'ব 1889। ঠিক আছে, 47 নম্বৰ কুৱেশ্যন দি আছে, মাজুলী কেতিয়া ডিষ্ট্ৰিক্ট ডিক্লেয়াৰ হৈছিলে? এনচাৰ হ'ব 2016। 8 ছেপ্টেম্বৰৰ দিনা তেতিয়াৰ চি এম আছিলে সৰ্বানন্দ সোণোৱাল। এতিয়া 48 নম্বৰ কুৱেশ্যন, ইন হুইচ অফ দি ফলোইং ইয়াৰ চৰাইঘাট ব্ৰিজ ৱাজ ইনগ্ৰেটেড? এনচাৰ হ'ব 1962। চৰাইঘাট ব্ৰিজ ইনগ্ৰেশ্যনৰ কথা কৈছে, ঠিক আছে, ইনগ্ৰেশ্যন কোনে কৰিছিলে? পণ্ডিত জৱাহৰলাল নেহৰু। ঠিক আছে, 49 নম্বৰ কুৱেশ্যন আছে, বেটেল অফ এলাহাবাদ টুক প্লেচ ইন দ্য ইয়াৰ 1669। আৰু চৰাইঘাট বেটেল কেতিয়া হৈছিলে? 1671। ঠিক আছে, আজিৰ কাৰণে ইমানে। চলিউশ্যনছবোৰ চাই ল'বা, হেপী থাকিবা, জয় অসম, জয় হিন্দ, আৰু পঢ়া শুনা কৰি থাকিবা। ঠিক আছে, ঠিক আছে, ধন্যবাদ।